অসমৰ অন্যতম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ আজিৰ পৰা আৰম্ভ হ'ল বিহু। ঐতিহাসিক কালৰে পৰা মৰাণ জনগোষ্ঠীৰ লোকসকলে বহাগৰ প্ৰথম মঙলবাৰে উৰুকা, বুধবাৰে গৰু বিহু আৰু বৃহস্পতিবাৰে মানুহ বিহু পালন কৰি আহিছে। আজি বহাগৰ প্ৰথম বুধবাৰৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বসবাস কৰা মৰাণ জনগোষ্ঠীৰ লোকসকলৰ সমান্তৰালভাৱে তিনিচুকীয়াৰ থানা চাৰিআলিত উলহ মালহেৰে গৰু বিহু পালন কৰা হয়। তিনিচুকীয়া চহৰৰ আশে পাশে থকা শতাধিক পৰিয়াল একত্ৰিত হৈ বুধবাৰে পুৱাই থানা চাৰিআলিত গৰু গা ধুৱাই গৰু বিহু পালন কৰে। আগবঢ়াইছো তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ এক প্ৰতিবেদন। উৰুকা আৰু বুধে গৰু বিহু, যিহেতু অসমৰ অন্যতম এটা জনগোষ্ঠী মৰাণ জনগোষ্ঠীৰ, যিহেতু বহাগৰ প্ৰথমটো বুধবাৰৰ পৰা উদযাপন কৰা হয় আৰু আজি যিহেতু মৰাণ জনগোষ্ঠীৰ যিহেতু গৰু বিহু আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ থানা চাৰিআলিত। মোৰ সঠিকটো বৰ্তমান থানা চাৰিআলিৰ দৃশ্য দেখাইছে। যিহেতু আজি গৰু বিহু, মৰাণ জনগোষ্ঠীৰ যি লোকসকল আছে তেওঁলোকৰ আজি আজিৰ পৰা যিহেতু আৰম্ভ বিহু আৰু আজি যিহেতু গৰু বিহু আৰু গৰু বিহুৰ দিনা দেখা গৈছে এনেদৰে খুব সুন্দৰভাৱে গৰুক যিহেতু নোৱাই ধুৱাই খুব সুন্দৰভাৱে যদি গৰুৰ দীৰ্ঘায়ু কামনা কৰি আজি এনেদৰে গৰু বিহু পালন কৰিছে তিনিচুকীয়াত থানা চাৰিআলিত। বিশেষকৈ এইবাৰ প্ৰথমবাৰৰ বাবে পালন কৰা হৈছে এনেদৰে গৰু বিহু। পুৱাৰ ভাগৰ পৰাই যিহেতু ইয়াত উদুলি মুদুলি পৰিৱেশ, কিন্তু তিনিচুকীয়া জিলাত যিহেতু মৰাণ জনগোষ্ঠীৰ যি লোকসকল সকলোৱে আজি এনেদৰে পুৱাৰ ভাগৰ পৰাই ওলাই আহিছে। ওলাই আহি খুব সুন্দৰভাৱে তেওঁলোকে গৰু বিহু পালন কৰিছে আৰু বিভিন্ন কাৰ্যসূচী তেওঁলোকে ইয়াত ৰাখিছে। গৰু বিহুৰ লগতে কণী যুঁজৰ পৰা আৰম্ভ কৰি মই ইয়াত দেখাইছোঁ বৰ্তমান কণী যুঁজোৱা যি প্ৰথা, সেই প্ৰথা বৰ্তমান ইয়াত দেখা হৈছে। সুন্দৰভাৱে ইয়াত আয়োজন কৰা হৈছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আজি এনেদৰে কণী যুঁজৰ যি খেল ইয়াত আয়োজন কৰিছে। প্ৰথমে গৰুক নোৱাই ধুৱাই গা পা ধুৱাই খুব সুন্দৰভাৱে তেওঁলোকে গৰু বিহু পালন কৰিছে। তাৰপিছত এই কণী যুঁজৰ আয়োজন আৰু কেইবাটাও কাৰ্যসূচী তেওঁলোকৰ আছে। আৰু পুৱাৰ ভাগৰ পৰাই যিহেতু তিনিচুকীয়া জিলাত থানা চাৰিআলিত যিহেতু এনেদৰে উদুলি মুদুলি পৰিৱেশ, সকলোৰে মনত এক আনন্দ উৎসাহ। যিহেতু বিহু বুলি ক'লে সকলোৱে যিহেতু সকলোৰে মনত যিহেতু অসমীয়া জাতিৰ স্বাৰ্থত সকলোৱে যাতে ওলাই আহে আৰু সকলোৱে বিহু বুলি ক'লে যাতে সকলোৰে মনত আনন্দ উৎসাহ যাতে আহে। আৰু যিহেতু ক'ব লাগিব যে অসমীয়াৰ যি পৰম্পৰা আজি ৰক্ষা কৰি যিটো অসমীয়াৰ অন্যতম জনগোষ্ঠী মৰাণ জনগোষ্ঠী, আৰু মৰাণ জনগোষ্ঠীৰ লোকসকলে আজি এনেদৰে খুব সুন্দৰভাৱে পুৱাৰ ভাগৰ পৰাই থানা চাৰিআলিত খুব সুন্দৰভাৱে গৰু বিহু পালন কৰিছে। আৰু মোৰ লগত যিহেতু দেখা পৰা গৈছে যে সুন্দৰভাৱে তেওঁলোকে আজি মৰাণ জনগোষ্ঠীৰ লোকসকল, মৰম সম্প্ৰদায়ৰ যি লোকসকল সকলোৱে ওলাই আহিছে। সকলোৱে যেন ইজনক ইজনক যেন খুব সুন্দৰভাৱে যাতে বছৰটো ভালে ভালে যায় তাকে কামনা কৰিছে। যিহেতু দেখা যায় ডেকা গাভৰু জীয়ৰী বোৱাৰী সকলোৱে ওলাই আহিছে এই মুহূৰ্তত। এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত থানা চাৰিআলিত, এই থানা চাৰিআলিৰ দৃশ্য নিউজ এইটত দৰ্শকক দেখাইছোঁ। যিহেতু আজিৰে পৰা মৰাণ বিহু আৰম্ভ আৰু মৰাণ বিহুৰ যিহেতু আজি গৰু বিহু, সেই গৰু বিহুৰে দৃশ্য বৰ্তমান মই দেখাইছোঁ। আৰু যিহেতু মোৰ লগত মৰাণ জনগোষ্ঠীৰ লোকসকল আছে, তেওঁৰ পৰা আমি কিছুমান জানিব বিচাৰিম দাদা কি ক'ব এই মুহূৰ্তত খুব সুন্দৰভাৱে এইবাৰ গৰু বিহু যিটো দুবছৰ পিছত কোভিডৰ পিছত এবাৰ আয়োজন কৰিছে আপোনালোকে মৰাণ বিহু থানা চাৰিআলিত, কি ক'ব? হয়, আমি প্ৰথমে গোটেই অসমবাসীক মৰাণ জনগোষ্ঠীটোৰ তৰফৰ পৰা আমি ভোগালী বিহুৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি আমি এই কৰোণাৰ এই দুবছৰ পাছত আচলতে মানুহে আতংকিত হৈ থকা সময় দুবছৰ বিৰতিৰ পাছত আজি খুব উলহ মালহেৰে অসমবাসী ৰাইজে যে বিহুখন আজি আদৰি লৈছে বা বিহুখন আজি পাতিছে, তেনেদৰে আমি সেইকাৰণেই খুব উৎফুল্লিত হৈছোঁ। আৰু তাকে আমি আগত ৰাখি সাৰুগত কৰি মৰাণ জনগোষ্ঠীসকলে পৰম্পৰাগতভাৱে যেনেধৰণে গৰু গা ধোৱা যিটো পৰ্ব, এই কাৰ্যসূচীটো আচলতে আমি আজি সদৰ থানা এই চাৰিআলিত তিনিচুকীয়া মাজমজিয়াত আমি অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। আৰু ইয়াত সকলোৱে আদৰণি জনাইছে আৰু আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই চেগতে। গতিকে আমি সকলো জাতি জনগোষ্ঠীৰ লগত আমি সমিল মিলে আমি থাকি মৰম চেনেহৰ মাজে আগুৱাই যোৱাৰ কথা আমি এই আজিৰ তাৰিখত আমি চিন্তা কৰিছোঁ। নিশ্চয়কৈ যিহেতু দুবছৰ কোভিডৰ বাবে কোনো ধৰণৰ এনেদৰে পালন কৰিব পৰা নাছিলে বিহু, কিন্তু এইবাৰ দেখা গৈছে দুবছৰ পিছত সকলোৰে যেন মনত যেন আনন্দ উৎসাহ, তেওঁলোকে যিটো ওলাই আহিছে, যিটো অসমৰ যিহেতু আন এক জনগোষ্ঠী যিটো মৰাণ জনগোষ্ঠী, আৰু মৰাণ জনগোষ্ঠীৰ লোকসকল বিশেষকৈ উজনি অসমত এনেদৰে পুৱাৰ ভাগৰ পৰা যিটো তিনিচুকীয়াৰ বিখ্যাত থানা চাৰিআলিত তেওঁলোকে ওলাই আহিছে। ওলাই আহি খুব সুন্দৰভাৱে যিটো গৰু বিহু পালন কৰিছে আৰু গৰু বিহু পালন কৰি যিহেতু তেওঁলোকে খুব সুন্দৰভাৱে তেওঁলোকে এনেদৰে আয়োজন কৰিছে গৰু বিহু। আৰু আজিৰ দিনটোতে দেখা গৈছে উখল মাখল পৰিৱেশ আৰু এই পৰিৱেশৰ মাজত আজি ক'ব লাগিব যে কোভিডৰ পিছত দুবছৰ পিছত তেওঁলোকে এনেদৰে পালন কৰিছে। যিটো কণী যুঁজোৱাৰ পৰা আৰম্ভ কৰি কেইবাটাও কাৰ্যসূচী তেওঁলোকে ৰাখিছে আৰু তিনিচুকীয়াৰ বিশেষকৈ থানা চাৰিআলিৰ মাজমজিয়াত।